ছাত্ৰ হল আজি আমি কৰিম শংকৰদেৱ বিদ্যা নিকেতনৰ অষ্টম শ্ৰেণীৰ গণিতৰ অধ্যায় 9F-ৰ 1 নম্বৰৰ 7টো 1 নম্বৰৰ 7টো আলোচনা কৰিম। দিয়া আছে এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ মাইনাছ এ বি, আকৌ এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ প্লাছ এ বি। তাক আমি অভেদ প্ৰয়োগ কৰি পেলাই পূৰণ কৰিব লাগে, ঠিক আছে। ইয়াতে এইটো এটা তিনিটা আছে, আমি দুটা থাকিলেহে এক্স স্কুৱেৰ প্লাছ বি স্কুৱেৰ বুলি কৰিব পাৰোঁ। ইয়াতে এ স্কুৱেৰ বি স্কুৱেৰ ঠিকে আছে, এ স্কুৱেৰ বি স্কুৱেৰ ঠিক আছে, মিলি আছেনে? ইয়াতে মিলা নাই, মাইনাছ এ বি প্লাছ এ বি, সিহঁতক আমি বেলেগ কৰি দিম। যি দুটা মিলি আছে একে এটা এটা গোট কৰিলোঁ, এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ, এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ, হয়নে? চিন আৰু ঘাত মিলি আছে, চিনো মিলি আছে, ঘাটো মিলি আছে, চলকো মিলি আছে। গতিকে এ স্কুৱেৰ প্লাছ বি স্কুৱেৰটো এটা কৰিলোঁ, ইয়াতে এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ এটা কৰিলোঁ, মাইনাছ এ বিটো বেলেগ কৰি দিলোঁ, তাৰমানে ই এক্স স্কুৱেৰত পৰিব তেতিয়া। আৰু সিফালেও তেনেকৈ এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ প্লাছ এ বি কৰিলোঁ, কিয় ইয়াতে এ বি আৰু এ বি এ বি মিলিছে, কিন্তু সিহঁতৰ চিন দুটা মিলা নাছিলে, গতিকে সিহঁতকে বেলেগ কৰি দেখুওৱা হ'ল। এইবাৰ আমি কমন ল'ম এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ, এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ মিলি আছে, গতিকে এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ হোল স্কুৱেৰ, এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ দুটা আছে ইয়াতে, এইটো এইটো আৰু এইটো দুটা আছে, গতিকে এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ হোল স্কুৱেৰ লেখোৱা হ'ল। আৰু মাইনাছ এ বি প্লাছ এ বি, ইহঁতৰ চিন বেলেগ বেলেগ, গতিকে মাইনাছ ৰখা হ'ল, মাইনাছ দিলোঁ, এ বি ৰাখিলোঁ, এ বিও দুটা আছে, গতিকে এ বি হোল স্কুৱেৰ পাতিলোঁ। তাৰপিছতে ইয়াতে ইয়াতে স্কুৱেৰ থাকিলে এইটো ইয়াত স্কুৱেৰটো ভাঙিবলৈ গ'লে অকণ দীঘল হৈ যাব, গতিকে ইয়াত স্কুৱেৰ থাকিলে আমি এ স্কুৱেৰটো এ আৰু বিৰ কাৰণে ধৰিলোঁ, এৰ কাৰণে এ স্কুৱেৰ, বিৰ কাৰণে বি স্কুৱেৰ হ'ল। এইদৰে আমি 9F-ৰ 1 নম্বৰৰ 7টো সহজে বুজি পালোঁ। যিসকলে বুজি পোৱা নাই তেওঁলোকে বাৰে বাৰে ভিডিঅ'টো চাব, তেতিয়াহে পাৰিব। এইবাৰ আহোঁ চেপ্টাৰ, সেই একে চেপ্টাৰৰ 9F-ৰ 1 নম্বৰৰ 8টো দিয়া আছে এক্স মাইনাছ ওৱাই, এক্স প্লাছ ওৱাই, এক্স স্কুৱেৰ প্লাছ ওৱাই স্কুৱেৰ, এক্স টু দি পাৱাৰ 4 প্লাছ ওৱাই টু দি পাৱাৰ 4, এই অংকটো আমি সমাধান কৰিব লাগে। কিদৰে সমাধান কৰিম তাক আমি লক্ষ্য কৰিম ন, চলিউশ্যন লিখি ল'লোঁ, চলিউশ্যন লিখি লৈছোঁ, তাৰপিছৰ পৰা আমি আৰম্ভ কৰিম। ইয়াতে মন দিবা কথা এটা, ইয়াৰে এক্স আৰু এক্স মিলি আছে, গতিকে হ'ব এক্স স্কুৱেৰ, ওৱাই আৰু ওৱাই মিলি আছে, গতিকে হ'ব ওৱাই স্কুৱেৰ, এক্স আৰু এক্স এক্স মিলি আছে, ওৱাই ওৱাই মিলি আছে, চিন দুটা বেলেগ বেলেগ আছে, গতিকে মাইনাছ ধৰিম, তেতিয়াহ'লে এক্স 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 স্কুৱেৰ হ'ব, ওৱাই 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 স্কুৱেৰ, মাইনাছ মাজত মাইনাছ হ'ব। এতিয়া এতিয়া তোমালোকে লক্ষ্য কৰা, মই কৈছিলোঁৱে এক্স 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 স্কুৱেৰ হ'ল আৰু ওৱাই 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 স্কুৱেৰ হ'ল, আৰু দুটাতে বেলেগ বেলেগ চিন থকাৰ কাৰণে মাইনাছ পাতিলোঁ, হ'ল এক্স এক্স মিলি থকাৰ কাৰণে এক্স স্কুৱেৰ হ'ল, ওৱাই ওৱাই মিলি থকাৰ কাৰণে ওৱাই স্কুৱেৰ হ'ল, দুটা এক্স দুটা ওৱাই মিলি পেলাই এইটো হ'ল, আৰু চিন বেলেগ বেলেগ থকাৰ কাৰণে মাইনাছ দিলোঁ। তাৰপিছত সেই অংশটোৰ পিছত এই অংশটো আছিলে এক্স স্কুৱেৰ প্লাছ ওৱাই স্কুৱেৰ, এক্স টু দি পাৱাৰ 4 প্লাছ ওৱাই টু দি পাৱাৰ 4 ব্ৰেকেট ন। এতিয়া আমি পিছৰ পৰ্যায়খিনি কৰি যাব পাৰিম, ইয়াতে সমান চিনটো দিয়া নাই। এতিয়া ইহঁতলৈ চাবা, এটা এক্স স্কুৱেৰ মিলি আছে, এইবাৰ ওৱাই স্কুৱেৰ মিলি আছে, গতিকে এক্স স্কুৱেৰ স্কুৱেৰ এক্স স্কুৱেৰ এক্স স্কুৱেৰ দুটা আছে, গতিকে এক্স স্কুৱেৰ হোল স্কুৱেৰ হ'লোঁ, এক্স স্কুৱেৰ পাতিলোঁ, পাতি ইয়াত দুইটো দিলোঁ, এই দুইটোৱে ইহঁতক ইহঁত দুটা আছে বুলি বুজাই আছে, তেনেকৈ ওৱাই স্কুৱেৰ দুটা আছে, গতিকে ওৱাই স্কুৱেৰ পাতিলোঁ, ওৱাই স্কুৱেৰ দুটা আছে বুজাবৰ কাৰণে আমি দুইটো বাহিৰফালে দিছোঁ, আৰু বেলেগ বেলেগ চিন আছে কাৰণে মাইনাছ দিলোঁ। তাৰপিছত এই অংশটো নামি আহিলে এক্স টু দি পাৱাৰ 4 প্লাছ ওৱাই টু দি পাৱাৰ 4 নামি আহিছে। এইবাৰ ইহঁতৰ মান কি হ'ব, ইয়াতে এক্সৰ ঘাত 2 আছে, ইয়াতো 2 আছে, তাতে এক্সৰ ঘাত 2 দুগুণ 4 হ'ল, সেইফালে ওৱাইৰো তেনেকৈ ঘাত 2 আছে আৰু বাহিৰতো ঘাত 2 আছে, তেতিয়া ঘাতে ঘাতে যোগ কৰিলোঁ 2 দুগুণ 2 বা পূৰণ কৰিলোঁ, ঘাতে ঘাতে 2 যোগ কৰি আমি ঘাতে ঘাতে পূৰণ কৰিলোঁ, পূৰণ কৰি আমি 4 পালোঁ, হ'ল তেতিয়া এক্স টু দি পাৱাৰ 4 মাইনাছ ওৱাই টু দি পাৱাৰ 4 হ'ল, আৰু এই অংশটো ইয়াতে নামি আহিছে। এইবাৰ চোৱা এক্স টু দি পাৱাৰ 4 আৰু এক্স টু দি পাৱাৰ 4 মিলি আছে, ওৱাই টু দি পাৱাৰ 4 ওৱাই টু দি পাৱাৰ 4 মিলি আছে, গতিকে কি কৰিম, এক্স টু দি পাৱাৰ 4 দুটা হ'ল, তাৰমানে এক্স টু দি পাৱাৰ 4 হোল স্কুৱেৰ বুলি দিলোঁ, তাৰমানে স্কুৱেৰ মানে দুটা বুজালে, এক্স টু দি পাৱাৰ 4 দুটা আছে কাৰণে 2 বুলি বুজালোঁ, আৰু এইফালে ওৱাই টু দি পাৱাৰ 4 ওৱাই টু দি পাৱাৰ 4 দুটা আছে, গতিকে ওৱাই টু দি পাৱাৰ 4 হোল স্কুৱেৰ বুলি বুজালোঁ। আৰু সিহঁতৰ চিন বেলেগ বেলেগ আছে, প্লাছ আৰু মাইনাছ বেলেগ বেলেগ চিন থাকিলে ইয়াতে মাইনাছ চিন দিলোঁ। এতিয়া আমি এক্স টু দি পাৱাৰ
4 আর 2 মিলি কিমান হবো এটা ঘাটে ঘাটে পূরণ কইব লাগে তেতে ঘাটে ঘাটে যদি পূরণ কর 4 দুগুণ 8 লাগো x এর মান x এর ঘাত 8 লাগে এটা বিয়োগ তেনেকে y এর ঘাত 4 আছে আর x এর ঘাত 2 আছে তেতে 4 দুগুণ 8 হল তো এটা y এর ঘাত 8 লাগে হল এইটো আমি ইমান টান অঙ্কটো সহজে কৰিব পাৰিলো যে সকলে ভিডিওটো বুজাত অসুবিধা পাই তেওঁলোকে বারে বারে ভিডিওটো চাব তেতিয়া বুজিবলৈ সহজে পাৰিব।